নমস্কার বন্ধুসকল, আপনাদের পুনৰবাৰ টিচিং গুৰু আসাম চেনেলটোলৈ স্বাগত জনাইছো। বন্ধুসকল, আজি পুৱাৰ অতি গুৰুত্বপূৰ্ণ খবৰ লৈছো আপোনালোকৰ কাৰণে। গতিকে প্ৰত্যেকটো খবৰ আপুনি ভাৰতীয় নাগৰিক হিচাপে মনোযোগেৰে শুনাটো আপোনাৰ দায়িত্ব আৰু কৰ্তব্য। বন্ধুসকল, যদি এই চেনেলটোত আপুনি প্ৰথমবাৰৰ কাৰণে আহিছে, নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰি যাব। আজিৰ এই ভিডিঅ'টো যদি ভাল লাগে, ভিডিঅ'টোত এটা লাইক দিবলৈ নিশ্চয় যত্ন কৰিব। তেনেহ'লে বলক আৰম্ভ কৰিছোঁ আজিৰ এই ভিডিঅ', লেটছ গেট ষ্টাৰ্টেড। তো বন্ধুসকল, গোটেইকেইটা খবৰে আপোনালোকৰ কাৰণে বহুতে গুৰুত্বপূৰ্ণ। এটা খবৰো মিছ নকৰি সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক। মই গোটেইকেইটা খবৰে আপোনালোকৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছোঁ। আমাৰ প্ৰথমটো খবৰ বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। বন্ধুসকল, আন্তঃৰাষ্ট্ৰীয় বিমান খোল খালেই পুনৰ বৃদ্ধি হ'ব পাৰে কৰোণাৰ সংক্ৰমণ, স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। হয় বন্ধুসকল, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি বহুতকেইটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে, যিকেইটা আপুনি অসমৰ বাসিন্দা হিচাপে জনাটো বহুতে জৰুৰী। ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিব। কাইলৈৰ পৰা সমগ্ৰ ৰাজ্যতে আৰম্ভ হ'ব কোভিডৰ টীকাকৰণ প্ৰক্ৰিয়া। আন্তঃৰাষ্ট্ৰীয় বিমান প্ৰথম পৰ্যায়ত কৰোণা যোদ্ধাসকলক এই ভেকচিন প্ৰদান কৰা হ'ব। আজি কৰোণা ভেকচিন সম্পৰ্কত জনতা ভৱনত এখন সংবাদমেলত অংশগ্ৰহণ কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অসমত মুঠ 59টা কেন্দ্ৰত এই ভেকচিন প্ৰদান কৰা হ'ব। তাৰোপৰি দেশজুৰি সৰ্বমুঠ 3600 কেন্দ্ৰত টীকাকৰণ কাৰ্যসূচী প্ৰদান কৰিব। ইয়াৰ লগতে অনাগত দিনতো কোভিড ভেকচিনৰ প্ৰয়োজনীয়তা থাকিব আৰু আন্তঃৰাষ্ট্ৰীয় বিমান খোল খালেই পুনৰ কোভিড সংক্ৰমণ বৃদ্ধি হ'ব বুলি প্ৰকাশ কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। লগতে কমিউনিটি লেভেলত কোভিড বহুদিনলৈ থাকিব বুলি প্ৰকাশ কৰে মন্ত্ৰীগৰাকীয়ে। পশ্চিমীয়া দেশত এতিয়াও কোভিডৰ সংখ্যা বাঢ়ি আছে আৰু কোভিডে আকৌ যে পুনৰ আত্মপ্ৰকাশ নকৰিব সেই কথা ক'ব নোৱাৰি বুলি মন্তব্য কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হয় বন্ধুসকল, প্ৰথমতে আন্তঃৰাষ্ট্ৰীয় যাত্ৰীসকলক যিহেতু কৰোণা যোদ্ধা, সিহঁতকে প্ৰথমতে কৰোণা ভেকচিন দিয়া হ'ব। তাৰ লগতে আমাৰ ৰাজ্যৰ সকলো জিলাবিলাকত আমাৰ এই ভেকচিনবিলাক ৰূপ হস্তান্তৰ কৰা হ'ব আৰু প্ৰত্যেকজন কৰোণা যোদ্ধাকে আমাৰ এই ভেকচিনটো সম্পূৰ্ণ বিনামূলীয়াকৈ দিয়া হ'ব। আমাৰ প্ৰথমটো খবৰ আপোনালোকৰ কাৰণে বহুতে গুৰুত্বপূৰ্ণ আছিল। আমি আগবাঢ়িছোঁ আমাৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰ ফালে। আমাৰ দ্বিতীয়টো খবৰ বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ইণ্টাৰেষ্টিং এটা খবৰ। হয় বন্ধুসকল, কোনেনো বিচাৰে নিজৰ গাড়ীখন পেট্ৰল বা ডিজেল অবিহনে চলক? আপুনি বিচাৰে নেকি? ভিডিঅ'টোৰ কমেণ্টত এবাৰ নিশ্চয় জনাব। বন্ধুসকল, আমাৰ এই দ্বিতীয়টো খবৰৰ পৰা আপোনালোকক এনেকুৱা কিছুমান তথ্য দিবলৈ যত্ন কৰিম, ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক। বন্ধুসকল, 2025 চনৰ ভিতৰত বিক্ৰী বন্ধ হৈ পৰিব পাৰে পেট্ৰল আৰু ডিজেল চালিত গাড়ীৰ। বিশেষজ্ঞসকলে ধাৰণা কৰা অনুসৰি 2021 চনত এনে গাড়ীৰ বিক্ৰীয়ে বজাৰৰ প্ৰায় 65% দখল কৰিব। অচিৰেই ইন্ধন চালিত বাহনৰ বিক্ৰী বন্ধ কৰাৰ দিশে আগবাঢ়িছে এইখন দেশ। 2025 চনৰ ভিতৰত এইখন দেশত পেট্ৰল আৰু ডিজেল চালিত গাড়ী বিক্ৰী বন্ধ কৰাৰ পৰিকল্পনা কৰিছে এইখন দেশৰ চৰকাৰে। বৰ্তমান এই দেশখনত পেট্ৰল আৰু ডিজেল চালিত গাড়ীতকৈ ইলেক্ট্ৰিক কাৰৰ বিক্ৰী বৃদ্ধি পাইছে। 2020 চনত 64.3% বেটেৰী চালিত নতুন ইলেক্ট্ৰিক গাড়ী বিক্ৰীৰে অভিলেখ সৃষ্টি কৰিছে এই মনোমোহা দেশখন হ'ল নৰৱে। 2019 চনত 42% এনে নতুন ইলেক্ট্ৰিক কাৰ বিক্ৰী হৈছিল এইখন দেশত। বন্ধুসকল, বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। আমাৰ ভাৰতবৰ্ষতো কিন্তু এনেকুৱা ধৰণৰ ব্যৱস্থা কৰিব পাৰে, কিন্তু আমাৰ ভাৰতবৰ্ষত এনেকুৱা ধৰণৰ ইণ্ডাষ্ট্ৰি খোলাৰ কাৰণে আমাৰ ভাৰতবৰ্ষত বিভিন্ন ধৰণৰ ঝামেলা হয়। তাৰ কাৰণে আমাৰ ভাৰতবৰ্ষখন পিছপৰা। আপুনি কি বিচাৰে? আপুনি কোনটো গাড়ীৰ প্ৰতি বেছি আগ্ৰহী? আপুনি ইলেক্ট্ৰিক গাড়ীৰ প্ৰতি আগ্ৰহী নে পেট্ৰলৰ ডিজেলে চলা গাড়ীৰ আগ্ৰহী? ভিডিঅ'টোৰ কমেণ্টত নিশ্চয় জনাব। আমি আগবাৰিছোঁ আমাৰ তৃতীয়টো গুৰুত্বপূৰ্ণ খবৰ ফালে। আমাৰ তৃতীয়টো খবৰ বহুতে ভয়ংকৰ খবৰ, বহুতে ডাঙৰ খবৰ। বন্ধুসকল, 7 বছৰ পূৰ্বে মৃত পিতৃক ঘৰৰ সন্মুখত দেখা পালে এজন যুৱকে। সপোন নহয়, বাস্তৱৰ এই ঘটনাক লৈ তোলপাৰ ছ'চিয়েল মিডিয়া। বন্ধুসকল, বহুতে ডাঙৰ আৰু বহুতে এটা ভয়ংকৰ ঘটনা ঘটিছে। ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক তথ্য দিবলৈ যত্ন কৰিছোঁ, ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিব। লোকজনৰ পোষ্টটো দেখি বহু লোকে আৱেগিক হৈ পৰিছে। ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰা পোষ্টটোত 691,000তকৈ অধিক লাইক আহিছে। দেউতাকে এৰি যোৱা 7 বছৰ হ'ল, সেই ঘৰটোত এতিয়া নাথাকে পুত্ৰও, কিন্তু শৈশৱ পাৰ কৰা সেই ঘৰখনৰ স্মৃতি পাহৰি যোৱাও অসম্ভৱ। জাপানৰ এজন ব্যক্তিক সেই স্মৃতি পুনৰ সজীৱ কৰাত সহায় কৰিলে গুগল আৰ্টে। 7 বছৰ পিছত দেখা পালে মৃত হোৱা পিতৃৰ ছবি। লকডাউনত ঘৰত বহি বহু লোকেই বিৰক্তি অনুভৱ কৰিছিল। কাম কাজ নথকাত গোটেই দিন ঘৰতে বহি কটাবলগীয়া হৈছিল। এই অৱসৰ মুহূৰ্তত পাৰ কৰিবলগীয়া বহু লোকে চিনেমা চাই বন্ধুৰ সৈতে ভিডিঅ' কল কৰি পাৰ কৰিছিল সময়। কোনোৱে শিকিছিল ৰন্ধা বঢ়া, কোনোৱে গুগল আৰ্টৰ জৰিয়তে নতুন নতুন ঠাইৰ চিনাকি হৈছিল। কিন্তু ভাৰ্চুৱেলিৰ নিজৰ পুৰণি ঘৰখন চোৱাৰ সময়তে জাপানৰ এজন লোক আৱেগিক হৈ পৰে, চকুত পৰে পুৰণি দিনৰ স্মৃতি। টিচাৰ UFO নামৰ এজন টুইটাৰ ব্যৱহাৰকাৰীয়ে জনাইছে যে গুগল আৰ্টত তেওঁ পিতৃৰ ফটো দেখা পাইছে। ঘৰৰ ওচৰত ৰৈ আছিল পিতৃ, হয়তো তেওঁৰ মাকৰ বাবে অপেক্ষা কৰিছে পিতৃয়ে। মৃত্যুৰ 7 বছৰ পিছত দেউতাকক দেখি অৱশ্যে আৱেগিক হৈ পৰিছে লোকজন।
হয় বন্ধুসকল, এটা বহুতে আবেগময় পরিস্থিতি। আপুনি যদি আপোনাৰ পুৰণি ঘৰখন এতিয়া গুগল আৰ্থৰ জৰিয়তে চাব পাৰে, একেবাৰে ধুনীয়াকৈ ভাৰ্চুৱেলি আপুনি চাব পাৰিব। এনেকুৱা এটা ঘটনা ঘটিছে জাপানত। বন্ধুসকল, আমাৰ তৃতীয়টো খবৰ আপোনালোকৰ কাৰণে বহুতে ইনফৰ্মেটিভ এটা খবৰ আছিলে। এইটো খবৰ কাৰণে আমাৰ এই ভিডিঅ'টোত এটা লাইক দিবলৈ যত্ন কৰিব। আমি আগবাঢ়িছোঁ আমাৰ আজিৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। আমাৰ চতুৰ্থটো খবৰ বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। বন্ধুসকল, বৰ্তমানৰ ব্যতিক্ৰমী আৰু বিতৰ্কিত নেতা সত্যৰঞ্জন বৰাৰ ওপৰত চলাইছিল আক্ৰমণ। তাৰ লগতে পুলিচে তাক কৰিছিল বিভিন্ন ধৰণৰ অপমান আৰু লাঞ্চনা বাঞ্চনা। বন্ধুসকল, ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সম্পূৰ্ণ তথ্য দিবলৈ যত্ন কৰিছোঁ। ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক। বন্ধুসকল, আৰক্ষী অধীক্ষক হাই হাই, সত্যৰঞ্জনক নেই দিয়ক শ্লোগানেৰে ধৰ্ণাত পৰিল সত্যৰঞ্জন বৰা। লংকা আৰক্ষী থানাৰ প্ৰৱেশ গেটত সত্যৰঞ্জন বৰাৰ ধৰ্ণা। হোজাইৰ আৰক্ষী অধীক্ষক মানৱেন্দ্ৰ দেৱৰায়ৰ বিৰুদ্ধে এই ধৰ্ণা। সত্যৰঞ্জন বৰাক ফোনত আৰক্ষী অধীক্ষকজনক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ কৰিছে সত্যৰঞ্জন বৰাই। তাৰ ভিত্তিতে আজি থানা সন্মুখত ধৰ্ণাত বহিল সত্যৰঞ্জন বৰা। আৰক্ষী অধীক্ষক মোৰ্দাবাদ, আৰক্ষী অধীক্ষক হাই হাই, সত্যৰঞ্জন বৰাক নেই দিয়ক শ্লোগানেৰে উত্তাল কৰে থানাৰ প্ৰৱেশ গেট। ইয়াৰ উপৰি লংগাৰ পথাৰ বজাৰত দুৰ্বৃত্তই সত্যৰঞ্জন বৰাক আক্ৰমণো কৰিছিল। বন্ধুসকল, বৰ্তমানৰ বিতৰ্কিত নেতাজনৰ বিষয়ে আপোনাৰ কোনো যদি মতামত থাকি থাকে, ভিডিঅ'টো কমেণ্টত এবাৰ নিশ্চয় জনাব। আমি আগবাঢ়িছোঁ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে, যি খবৰটো আপোনালোকৰ কাৰণে বহুতে গুৰুত্বপূৰ্ণ। আমাৰ পঞ্চমটো খবৰ বহুতে গুৰুত্বপূৰ্ণ খবৰ, বহুতে ডাঙৰ খবৰ। বন্ধুসকল, 27 জানুৱাৰীত 10টা শ্ৰমিক সংগঠনৰ চকা বন্ধৰ আহ্বান জনাইছে। 27 জানুৱাৰীত ৰাজ্যৰ 10টা মটৰ শ্ৰমিক সংগঠনে 24 ঘণ্টীয়া চকা বন্ধৰ আহ্বান জনাইছে। মটৰ শ্ৰমিক সংগঠনসমূহে জনোৱা দাবী সমাধান নহ'লে বিধানসভাৰ অধিৱেশনৰ দ্বিতীয় আৰু তৃতীয় দিনৰ পুনৰ 48 ঘণ্টীয়া চকা বন্ধৰ আহ্বান জনাব। মটৰ শ্ৰমিকৰ পেঞ্চন, চিকিৎসা তথা তেওঁলোকৰ সন্তানৰ শিক্ষা গ্ৰহণ সহায়যুক্ত কৰি চৰকাৰৰ প্ৰস্তাৱিত কল্যাণ আঁচনিত অনুমোদন জনোৱা, লকডাউনৰ সময়ত ক্ষতিগ্ৰস্ত মটৰ শ্ৰমিক তথা মালিকক প্ৰয়োজনীয় সাহায্য দিয়া আৰু যান বাহনৰ সকলো কৰ ৰেহাই দিয়াৰ দাবী জনাইছে 10টাকৈ মটৰ শ্ৰমিক সংগঠনে। টুৰিষ্ট বাহনকে ধৰি অসমৰ যাত্ৰীবাহী বাহন বহিৰাজ্যলৈ যোৱাত বাধা আঁতৰোৱাৰ লগতে নানা ধৰণৰ নতুন নীতি নিয়ম বান্ধি হাৰাশাস্তি কৰাটো বন্ধ কৰা, অলা উবেৰ কৃতপক্ষই চালকসকলৰ পৰা সংগ্ৰহ কৰা 26-30% পৰ্যন্ত কমিছন 10% হ্ৰাস কৰা, লকডাউনৰ সময়ত আন আন শ্ৰমজীৱীসকলৰ লগতে মটৰ শ্ৰমিকসকলে পূৰ কৰা ফৰ্মৰ বিপৰীতে সাহায্য প্ৰদান কৰাৰো দাবী জনোৱা হৈছে। মটৰ শ্ৰমিক সংগঠনসমূহে নিৰ্বাচনত অধিগ্ৰহণ কৰা যান বাহনৰ চালক কৰ্মচাৰীসকলৰ বয় বস্তুৰ দাম বৃদ্ধিলৈ লক্ষ্য ৰাখি খোৰাকী বৃদ্ধি কৰা, কৃষকৰ তথ্য শ্ৰমজীৱী জনগণৰ বিৰোধী, 3খন কৃষি আইন বাতিল কৰাৰো দাবী জনোৱা হৈছে। চকা বন্ধৰ আহ্বান জনোৱা সংগঠনসমূহৰ ভিতৰত আছে অল ইণ্ডিয়া ৰোড ট্ৰান্সপৰ্ট ৱৰ্কাৰ্ছ ফেডাৰেশ্যন, সদৌ অসম মটৰ শ্ৰমিক যুটীয়া পৰিষদ আৰু ইয়াৰ লগতে আৰু 10টাকৈ গুৰুত্বপূৰ্ণ সংগঠনে ইয়াৰ লগত যোগ দিছে। মটৰ শ্ৰমিক সংগঠনসমূহ কেইটাই দাবী পূৰণ নহ'লে তৃতীয় আৰু চতুৰ্থ পৰ্যায়ত 72 ঘণ্টীয়া চকা বন্ধৰ লগতে আৰু কঠোৰ আন্দোলন কাৰ্যসূচী ৰূপায়ণ কৰাৰ ভাবুকি দিছে। বন্ধুসকল, 27 জানুৱাৰীত আমাৰ অসমত এটা ডাঙৰ অঘটন ঘটিব। যদি কোনো গাড়ী বা কোনো ধৰণৰ চাৰিচকীয়া বাহনে নাপায়, আমাৰ অসমৰ যি অৱস্থা বহুতে বেয়া এটা অৱস্থা হ'ব। তাৰ লগতে আৰু যিকেইটা সংকাৰ প্ৰদান কৰিছে, যদি চৰকাৰে এইসমূহ দাবী মানি লয় তেনেহ'লে আমাৰ অসমত এটা বহুতে বিপদ হোৱাৰ সম্ভাৱনা আছে। বন্ধুসকল, আমি আগবাঢ়িছোঁ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। আমাৰ পঞ্চমটো খবৰ বহুতে ডাঙৰ খবৰ। বন্ধুসকল, অহা 23 জানুৱাৰীত অসমলৈ আহিব প্ৰধানমন্ত্ৰী। বন্ধুসকল, অহা 23 জানুৱাৰীত অসমত নৰেন্দ্ৰ মোদী আহিব। ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সম্পূৰ্ণ তথ্য দিবলৈ যত্ন কৰিছোঁ। বিধানসভা নিৰ্বাচনত ৰণসিংহা বজাবলৈ 23 জানুৱাৰীত অসমলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এই দিনতে উজনি অসমৰ যোৰহাট অথবা শিৱসাগৰ জিলাৰ কোনো এক স্থানত জনসভাত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। এই সন্দৰ্ভত আজি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে দেৰগাঁও এক স্থান পৰিদৰ্শন কৰে আৰু লগতে জানিবলৈ দিয়ে যে অতি সোনকালে প্ৰধানমন্ত্ৰীগৰাকী সভাৰ চূড়ান্ত স্থান নিৰ্ণয় কৰা হ'ব। বন্ধুসকল, আমাৰ এই গোটেইকেইটা খবৰ পৰা কোনটো খবৰ আপোনালোকৰ কাৰণে বহুতে গুৰুত্বপূৰ্ণ আছিল, ভিডিঅ'টো কমেণ্টত জনাবলৈ নাপাহৰিব। চেনেলটোত প্ৰথমবাৰ আহিলে আমাৰ এই চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু এই ভিডিঅ'টো আপোনাৰ বন্ধুৰ সৈতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তেনেহ'লে পুনৰ এক নতুন ভিডিঅ'ত লগ পাম। তেতিয়ালৈকে অলৱেজ কিপ স্মাইলিং।